আগবঢ়িছোঁ পাঠটিলৈ। ইতিমধ্যে মই তোমালোকৰ মোৰ মাতৃমুখ দৰ্শন পাঠটি এদিন আৰম্ভ কৰিছোঁ আৰু তোমালোকে সেইদিনা গম পাইছা যে পাঠটি ক'ৰ পৰা লোৱা হৈছে, কোনে লিখিছে, ইয়াত কি আছে, সেইখিনি গম পাইছা। গতিকে আজি আমি সিদিনাৰ পিছৰ ক্লাছটো কণ্টিনিউ কৰিম, সিদিনা যিখিনিলৈকে পঢ়োৱা হৈছিলে তাৰ পিছৰখিনি পঢ়িম। গতিকে তোমালোক সকলোৱে হাই ছেকেণ্ডেৰী ছেকেণ্ড ইয়াৰৰ MIL কিতাপখন উলিয়াই ল'বা। পাঠটি আৰম্ভ কৰাৰ আগতে মই তোমালোকক এটি কথা কওঁ যে সিদিনা যেতিয়া পাঠটি দিয়া হৈছিলে, তোমালোকৰ ক্লাছটি দিয়া হৈছিলে, তেতিয়া নামটো পাহৰিছোঁ মই, কোনোবাই কমেণ্ট কৰি কৈছিলে যে মেম আগৰ ক্লাছটিৰ অকণমান যদি আমাক বনাই দিয়ে ভাল হয়। এতিয়া তোমালোকক কি বনাই দিম মই, কাৰণ তোমালোকৰ যিখিনি প্ৰশ্ন আছে, প্ৰশ্ন দিব দিছিলা, প্ৰশ্নখিনি মই তোমালোকক ইতিমধ্যে পাঠৰ মাজে মাজে হ'ব লগা সম্ভাৱ্য প্ৰশ্নখিনি কৈয়ে দিছোঁ, তাৰ উত্তৰো কৈছোঁ। আৰু তোমালোকৰ পিছফালে, পাঠটিৰ পিছফালে অনুশীলন আছে, অনুশীলনখিনিৰ প্ৰশ্নখিনি তোমালোকক যেতিয়া পাঠটি বুজাই দিছোঁ মই, সেইকাৰণে তোমালোকক লাইন বাই লাইন পঢ়াইছোঁ। নহ'লে লাইন বাই লাইন নপঢ়ালেও হয়, তোমালোকক লাইন বাই লাইন পঢ়োৱাৰ উদ্দেশ্য এইটোৱে যাতে তোমালোকে যিকোনো প্ৰশ্নৰ উত্তৰ লিখিব পাৰা আৰু তাত হ'ব লগা প্ৰশ্নবোৰ, যিবোৰ প্ৰশ্ন আছে সেইবোৰ মই কৈয়ো গৈছোঁ, তাৰ উত্তৰো কৈ গৈছোঁ লগে লগে। গতিকে মই ভাবোঁ তোমালোকে পাঠৰ যিখিনি অনুশীলনৰ প্ৰশ্ন আছে সেইখিনি লিখি লোৱা, আৰু তাৰ ওপৰত যদি কিবা নোৱাৰা আছে তেতিয়াহ'লে মোক দিবা, মই তেতিয়া তাৰ উত্তৰখিনি দি দিম। এতিয়া তোমালোকক সকলোবোৰ প্ৰশ্নৰ উত্তৰ ইয়াতে মই কৈ গৈছোঁ, লিখিটো দিব নালাগে, তোমালোকক কৈ গ'লেই হ'ব বুলি মই ভাবিছোঁ, কাৰণ আগৰটো তেনেকৈ কৰিছিলোঁ। লিখাই যদি দিব লাগে সেইটো আমি পিছত লগ হ'লে দিব পাৰিম, কাৰণ তোমালোকৰ গোটেই প্ৰশ্নবোৰৰ উত্তৰ মই ইতিমধ্যে পাঠৰ মাজে মাজে কৈ গৈছোঁ আৰু মোৰ মাতৃমুখ দৰ্শনতো তোমালোকক এনেকৈ কৈছোঁ, চিঠিখনৰ তোমালোকে কৈছিলা সেই কথা কোনোবা এজনে। গতিকে যদি পাঠভিত্তিক প্ৰশ্নখিনিত কিবা নোৱাৰা থাকে পাৰ্টিকুলাৰলি, তেতিয়া মোক ক'বা তোমালোকে দেই, কাৰণ সকলোবোৰতো প্ৰশ্নৰ উত্তৰ দি দিয়াটো সম্ভৱপৰো নহয় তোমালোকক। গতিকে কৈ কিন্তু গৈছোঁ মই গোটেইখিনি প্ৰশ্নৰ উত্তৰ কৈ গৈছোঁ, সেইটো তোমালোকে নোকোৱা বুলি ক'ব নোৱাৰা পাঠটো, কাৰণ সেইকাৰণে মই লাইন বাই লাইন পঢ়াইছোঁ। গতিকে যিয়ে হওক, যদি কিবা নুবুজা আছে চুটি গল্পটি, তেতিয়াহ'লে তোমালোকে মোক হোৱাটছএপত মেছেজ কৰি দিবা, মোক পাৰ্চনেলি দিলেও হ'ব, তোমালোকে মেছেজ কৰি দিবা নোৱাৰাখিনি, মই দিবলৈ চেষ্টা কৰিম। ঠিক আছে, গতিকে আজি মোৰ মাতৃমুখ দৰ্শনৰ যিখিনি সিদিনা হৈছিলে তাৰ ভিতৰত আজি তাৰে পিছৰখিনি পঢ়িম। আজি পাঠটি সম্পৰ্কে মই কিছু তথ্য আগবঢ়াবলৈ ওলাইছোঁ, সিদিনাও কৈছিলোঁ মই, তথাপিও তোমালোকক আজি লিখিত আকাৰে দিছোঁ ইয়াতে। পাঠটি লেখক হৈছে লক্ষ্মীনাথ বেজবৰুৱা, গমেই পাইছা সিদিনা মই কৈছোঁ লক্ষ্মীনাথ বেজবৰুৱা কোন, বা লক্ষ্মীনাথ বেজবৰুৱাৰ ইয়াতে সাহিত্যৰাজিৰ বিষয়ে মই সিদিনা তোমালোকক কৈ দিছোঁ, গতিকে আজি নকওঁ মই। তেওঁ অসমীয়া চুটি গল্পৰ জনক ৰূপেও জনা যায়, সেইটো তোমালোকে জানা, মই সিদিনাও কৈছোঁ। মোৰ মাতৃমুখ দৰ্শন পাঠটি নগেন শইকীয়া সম্পাদিত বেজবৰুৱা ৰচনাৱলী প্ৰথম খণ্ডৰ পৰা লোৱা হৈছে, এইটো কিন্তু ইম্পৰ্টেণ্ট কথা, তোমালোকৰ কুৱেশ্যন আহিয়ে থাকে এইটো। গতিকে এই পাঠটি ক'ৰ পৰা লোৱা হৈছে সেইটো মনত ৰাখিবা, নগেন শইকীয়া সম্পাদিত বেজবৰুৱা ৰচনাৱলী প্ৰথম খণ্ডৰ পৰা লোৱা হৈছে। আৰু এটা কওঁ যে মোৰ মাতৃমুখ দৰ্শন এইটো এটি কি ভ্ৰমণ কাহিনী, হয় নহয়? আমি আগৰ চুটি গল্প পঢ়িলোঁ, এইবাৰ আমি এইটো ভ্ৰমণ কাহিনী পঢ়িছোঁ, গতিকে এঠাইৰ পৰা এঠাইত অহা কাহিনী, অৰ্থাৎ আমাৰ লক্ষ্মীনাথ বেজবৰুৱা কেনেধৰণে আহিছিলে নিজৰ অসমলৈ বহুদিনৰ মূৰত, কিমান বছৰ সিদিনা কৈছে তেওঁ, গতিকে তেওঁ আহি কি কৰিছিলে সেইখিনি কথা আমি গম পালোঁ, বা তেওঁ কিয় অহা নাছিলে সেই বিষয়ে কিছুমান বন্ধুৱে আলোচনাও কৰিছিলে, তেওঁৰ অহংভাৱৰ বাবে অহা নাই বুলি কৈছিলে, কিন্তু তেওঁ সেইটো নাকচ কৰিছিলে, কাৰণ তেওঁৰ অহংকাৰ হোৱা নাছিলে, তেওঁ মিলা নাছিল বুলি কৈছিলে, সময় আহ্বান কৰা নাছিল বাবে তেওঁ আহিব পৰা নাছিল। গতিকে সিদিনাৰ পিছৰ তোমালোকে চাবা, সিদিনা মই 4 নম্বৰ পেজত এয়া চিন দিয়ালৈকে আছে, গতিকে এইখিনিৰ পিছৰখিনি তোমালোকে কিতাপখন উলিয়াই ল'বা, চাবা কি কৈছিলে যে মথুৰা আৰু বৃন্দাবনৰ মাজত ব্যৱধান 6 মাইল কি 10 মাইল, বিধিৰ এনে বিধানতে বিধানত পৰিয়েই বৃন্দাবন চন্দ্ৰই এই ভেড়াকে দেই মথুৰাৰ পৰা গৈ বৃন্দাবনত মাক বাপেক আৰু গোপীসকলক দেখা দিব পৰা নাছিল। সাঁতোৰা বিদ্যাত পানীৰ পোক যেন একোজন নিয়তিৰ হাতত পৰি একাঠো পানীত পৰি বুৰি মৰে, বিধিলিপি অগ্ৰাহ্য কৰিব নোৱাৰে অমুক লক্ষ্যপতিয়ে ধন খৰচৰ ভয়ত লুঘোনে থাকি আঁঠুমূৰীয়া চুৰিয়া পিন্ধি জীৱন কটায়। উদাহৰণ দিছে তেওঁ যে আহিব পৰা নাছিল, কিয় আহিব পৰা নাছিল, সেই কথাখিনি তেওঁ বিভিন্ন ধৰণে উদাহৰণ দিছে, যে এজন মানুহে সাঁতুৰিব জনা মানুহো কেতিয়াবা নিয়তিৰ বিপদৰ হাতত পৰি পেলাই কি হয় একাঠো পানীত পৰিয়ে মৃত্যুমুখত পৰিব পাৰে, সেই কথাখিনিও কৈছিলে। আৰু বহুত ধন থাকিও
এগৰাকী লক্ষ্যৱতীয়ে কি কৰিব পাৰে, আঁঠুমুৰীয়া চুৰিয়াও পিন্ধিব পাৰে বা তেনেকৈ জীৱন কটায়ো দিব পাৰে বুলি কৈছে। তেওঁৰো তেনেকুৱা হৈছিল বুলি কৈছে, কাৰণ তেওঁৰ আহিবলৈ সময়ো আছিলে বা তেওঁৰ ইচ্ছাও আছিলে, কিন্তু আহিব পৰা নাছিলে, কাৰণ তেওঁৰ নিয়তিয়ে আহিব দিয়া নাছিল। এনে হাওঁপাতৰ পাকত পৰিয়ে অমুক মাৰোৱাৰী মহাজনে ডাক্তৰক ভিজিট দিবৰ সময়ত ধন আৰু নোটেৰে খুন্দা খাই থকা লৰ পেৰাৰ সঁচাৰ কাঠিটো নিজৰ গাৰুৰ তলত থৈ ডাক্তৰক নামাতি লেকেটীয়া নৰিয়াত ভুগি মৰি যায়। আৰু এনেগৰৰ হাওঁপাতত পৰি ছশ ৰূপ দৰমহা পোৱা অমুক চাবজজে খৰচৰ ভয়ত জাৰকালি মাথোন ফটা কথা এখন গাত মেৰিয়াই লৈয়ে চালপিৰাত বহি জাজমেণ্ট লিখি জীৱন কটায়। উদাহৰণ দিছে দেই এইবোৰ। সেই দেখি মুঠতে কওঁ যে মোৰ এই কাৰ্য গপ, অহংকাৰ, অভিমান বা উপন্দৰ শৰীৰ নহয়। ই বিধিৰ বিতং বিদান্তং অদৃষ্টং অদৃষ্টৰ ফল বুলি কৈছে। তেওঁ কিয় আহিব পৰা নাছিলে, বিধিৰ বিপাকত তেওঁ পৰি আহিব পৰা নাছিলে, তেওঁৰ যে আহিব পৰা নাছিলে এইটো এটা প্ৰশ্ন। তেওঁ কিয় আহিব পৰা নাই বুলি কৈছিলে, আৰু বন্ধুজনে তেওঁক কিয় অহা নাছিল বুলি কৈছিলে, অহংকাৰ বুলি কৈছিলে, তেওঁ অভিমান বুলি কৈছিলে। আৰু সেই কথাখিনিৰ অন্তৰালতে তেওঁ এইখিনি কথা উল্লেখ কৰিছে যে মই গপ বা অহংকাৰ বা অভিমান বা অপন্দৰ কাৰণে অসমলৈ নহা নহয়। ই কিহৰ কাৰণে, যে বিধিৰ বিতং বিধানং অদৃষ্টৰ ফল, বলৱন্তৰ নিয়তিৰ নিয়মৰ বাবে অহা নাই। ৰাৱণে কৰিবলৈ পাঙি থোৱা স্বৰ্গৰ জখলাটো কৰিব নোৱাৰিলে, লোণ সাগৰখন বুৰালেও সিঁচি পেলাই লংকাৰ চাৰিওফালে গাখীৰৰ সাগৰখন বোৱাই আনিব নোৱাৰিলে। ঠিক এনেকুৱাই দৈৱৰ বলতে, অৰ্থাৎ নিজৰ কথা লগতেও ৰাৱণৰ কথাও ইয়াতে ৰিজাইছে, যে ৰাৱণে যিটো ভাবি আছিলে সেইখিনি কাম কিন্তু কৰিব পৰা নাছিলে, যাৰ ফলত তেওঁৰ কি হৈছিলে, ৰাৱণৰ হাতত মৃত্যুবৰণ কৰিব লগা হৈছিল নভবা কাম এটা কৰি। গতিকে মইতো সাধাৰণ মানুহে, লেখকে কৈছে, লক্ষ্মীনাথ বেজবৰুৱাই কৈছে, মই সাধাৰণ মানুহে, গতিকে মোৰ কোনো ধৰণৰ অহংকাৰো নাই, অভিমানো নাই, মই বিধিৰ বিপাকতহে আহিব পৰা নাছিলো অসমলৈ, নিজৰ মাতৃভূমিলৈ। কোনো মানুহক সবাহলৈ নিমন্ত্ৰণ কৰা আৰু তাক টেকেলা লগাই ধৰাই লৈ যোৱা, এই দুটাৰ ভিতৰত প্ৰভেদ বিস্তৰ। এইখিনি কথা বুজি পাইছেনে? কোনো মানুহক সবাহলৈ নিমন্ত্ৰণ কৰা, এখন ডাঙৰ বিয়া পাতিছে তাত বা সবাহ এখন পাতিছে, তাত তোমাক কি কৰিছে, চিঠিৰে নিমন্ত্ৰণ জনাইছে, সেইটো বেলেগ, চিঠিৰে নিমন্ত্ৰণ জনাইছে। আৰু তোমাক চিঠিৰে নিমন্ত্ৰণ নজনোৱাকৈ তোমাক দাৰোগা লগাই, চিপাহী লগাই, টেকেলা লগাই, এইটো তোমাৰ আমাৰ ৰজাৰ ক্ষেত্ৰত আছিলে যে টেকেলা বা চিপাহী পঠিয়াই দিয়ে, চিপাহী লগাই তোমাক ধৰি লৈ গৈছে সেই সবাহখনলৈ, আৰু এফালে তোমাক কি কৰিছে, নিমন্ত্ৰণ দিছে। কোন দুইটাৰে বেলেগ বেলেগ প্ৰভেদ হয়নে নহয়? নিমন্ত্ৰণ কৰা আৰু তোমাক চিপাহী লগাই ধৰি লৈ যোৱা, দুইটা বেলেগ নিশ্চয়। নিমন্ত্ৰণ পাওঁতাজনৰ সবাহলৈ যাবৰ মন থাকিলেও আৰু সবাহত তেওঁৰ অপাৰ আনন্দ লাভৰ সম্পূৰ্ণ আগন্তুক থাকিলেও, অনেক সবাহত এলাহ, সাগৰ, খেৰগেৰ ইত্যাদি এশ এটা মনে গঢ়া আহুকাল তাৰ ভিতৰত সোমাই সেইবোৰে জুমুৰি দি ধৰি গোটেইখন খেলি মেলি লগাই তাত বিয়াঘাত জন্মায়। কথাটো কি হৈছে, যে তোমাক চিঠি দি সভা এখনলৈ মাতিছে, ডাঙৰ মিটিং এখনলৈ মাতিছে, চিঠি দিছে তোমাক, একেবাৰে নিমন্ত্ৰণ কৰিছে স্পেচিয়েলি, কিন্তু তুমি সেই সভাখনলৈ কি কৰিলা, যে যাবলৈ মন আছিল কিন্তু বিভিন্ন কামত উজুহাতত তুমি যাব নোৱাৰিলা, বিয়াঘাত জন্মালে, সেইদিনা দিনটোতে তোমাৰ কিবা এটা হ'ল যে তুমি যাব নোৱাৰা হৈ থাকিলা। কিন্তু তেওঁক ধৰি লৈ যাবলৈ অহা টেকেলাৰ লাখুটিৰ আগত সেই মকৰা জালবোৰ আৰু থাকিব নোৱাৰে। আৰু কি কৈছে, যে সেই যে চিপাহী লগাই তোমাক ধৰি নিয়াৰ কথা কৈছিলে, সেই কথাখিনি কৈছে, যদি সেইখন সভা হ'লে তোমাক নিমন্ত্ৰণ জনোৱা নাই, তোমাৰ অকস্মাতে আহি চিপাহীয়ে নিব আহিছে সেইখন সভা হ'লৈ, তেতিয়া তুমি সেই চিঠি দিয়াৰ তুমি অজুহাতটো এতিয়া দেখুৱালে হ'বনে? নহ'ব, তুমি যাবই লাগিব, কাৰণ টেকেলা কি লৈ আহিব, পিষ্টল, বন্দুক, লাখুটি লৈ আহিব। গতিকে তোমাৰ সেই চিঠি দিলে তুমি নাযাবও পাৰা বা তোমাৰ বিভিন্ন অজুহাত দেখুৱাবও পাৰা, কিন্তু যদি চিপাহী লগাই তোমাক মাতে বা নিবলৈ আহে তুমি যাবই লাগিব। যাম, যোৱাটো উচিত, গ'লে ভাল, নোযোৱাটো বেয়া ইত্যাদিবোৰ যদিও ধুনপেচ মৰা গাভৰুৰ দলৰ দৰে, তথাপি হামি, হেকতি, ভাগৰ, খৰচৰ ভয়, নিবৃতি প্ৰবৃতি, নিগনি, হলীয়া, বিচা, চেলা, পঁইতাচোৰাৰ হঠাৎ তেওঁলোকৰ আগত আৱিৰ্ভাৱ হ'লে সেই দলটি সম্ভৱতঃ চেদেলি ভেদেলি হ'ব, আহিবই লাগিব, এৰণ নাই, এইষাৰ আহক, অহা উচিততকৈ নিশ্চয় বলি। গতিকে কি কৈছে, আহিবই লাগিব, এইষাৰ কথা যদি তোমাক কোনোবাই কিবা এটাত নিমন্ত্ৰণ কৰি কয় বা কোনোবাই কয় যে আহক, আপুনি অহাটো উচিত, এইষাৰ ক'লে তোমাৰ যিমান জোৰ নহয়, কিন্তু তোমাক যদি কোনোবাই বিয়াত মাতিব আহি কয় যে আপোনালোকে বিয়াত যাবই লাগিব যিকোনো প্ৰকাৰে, তেতিয়া কি হ'ব, সেইটো কথা বেছি তোমাৰ বলি বুলি কৈছে, অৰ্থাৎ তুমি সেইখন সবাহলৈ নোযোৱাকৈ থাকিব নোৱাৰা।
মাতৃভূমিয়ে এই চিৰপ্ৰবক্ষুৱা সদায় মাতি আছিল, কিন্তু তেওঁ মতা ৰাজহুৱা দা মাতি আছিল। তেওঁ বিভিন্ন কামত তেওঁ ৰাজহুৱাভাৱে চিঠি দি আছিলে তেওঁলৈ, কিন্তু তেওঁ আহিব পৰা নাছিল। এই যে কৈছিল চিঠি দি তোমাক নিমন্ত্ৰণ কৰিলে তুমি নাযাবও পাৰা বিভিন্ন অজুহাত লৈ, তেওঁৰো তেনেকুৱা অজুহাত কিছুমান আছিলে আৰু তেওঁ আহিব পৰা নাছিলে যদিও ৰাইজৰ পৰা বহুত চিঠি পাইছিলে ডাকত। এই ডাক যদিও বিৰাট তথাপি সি নিৰ্দিষ্ট আকৃতি গ্ৰহণ কৰি মোৰ আগত দেখা দিয়া নাছিল। দেখি তাৰ শক্তি মোৰ পক্ষে বিক্ষিপ্ত দুৰ্বল হৈ আছিলে। বিষ্ণু সৰ্বব্যাপী সৰ্বস্থিত ব্যাপ্ত অৱস্থাত এই বিভুৰ শক্তি যদিও বিৰাট মহান, তথাপি সৰ্বসাধাৰণ বিজয় সংহাৰীৰ পক্ষে সি ক্ষীণ। কিন্তু যেতিয়া তেওঁ ভক্তৰ আহ্বানত নিৰ্দিষ্ট মূৰ্তি পৰিগ্ৰহ কৰি বাহিৰ হয়, তেতিয়া সি ঘোৰ নৰসিংহৰূপী হিৰণ্য কশিপুৰ কালান্তক আৰু প্ৰসাদৰ প্ৰশান্ত পুৰুষ তেতিয়া সেই শক্তি অগ্ৰাহ্য অমান্য স্ফটিকৰ স্তম্ভৰ বাহিৰৰ। অৰ্থাৎ আমি হিৰণ্য কশিপুৰ আৰু নৰসিংহৰূপী নাৰায়ণৰ কথা জানো আমি, হয় নহয়? ঠিক তেনেধৰণৰ কথা কৈছে যে তোমাৰ ওচৰত সেই চিঠি দি তোমাক মাতিলে তুমি নাযাব পাৰা, কিন্তু সেই যদি বিষ্ণু নৰসিংহৰূপী বিষ্ণুৰ নিচিনা হঠাতে আৱিষ্কাৰ হয় তুমি নগৈ পাৰিবানে, সেই কথা কৈছে তেওঁ। গতিকে কি কৈছে, তেতিয়া এলাহ অমনোযোগ শৈথিল্য সকলোবোৰ নিসিংহৰ আগত দৈত্যন্দ্ৰৰ নিচিনা ক্ষুদ্ৰাতি ক্ষুদ্ৰ হৈ পৰিল। অৰ্থাৎ যদি তোমাক চিঠি দি মাতে, তুমি যিকোনো এটা মানে ৰাজহুৱা ডাকত তেওঁক মাতি পঠিয়াইছে, বহুত দিনৰ আগৰ পৰাই মাতি আছে তেওঁ, কিন্তু অহা নাই তেওঁ অসমলৈ, কিয় অহা নাই সেইটোতো বিভিন্ন কাৰণ দৰ্শাইছে। কিন্তু যদি তোমাক নৰসিংহৰ নিচিনা খুটাৰ পৰা হৰিণ কশিপুৰক যেনেকে বধ কৰিছিলে প্ৰহ্লাদৰ বিষ্ণু ভক্তি নৰসিংহৰূপী নাৰায়ণে, ঠিক তেনেধৰণে তোমাক যদি কোনোবাই একেবাৰে তেনেকে যদি আহে মাতিবলৈ, তেতিয়াহ'লে তুমি নাহি পাৰিবানে, আহিবই লাগিব তুমি, এইটো তোমাৰ সেই তাৰেই কথা দিছে। দুৰ্গা পূজাৰ বন্ধৰ ৰেল কোম্পানীয়ে যাত্ৰীক ভেৰণৰ সুবিধা কৰি দিয়া সুবিধাকে লৈ 1930 খ্ৰীষ্টাব্দৰ 19 ছেপ্টেম্বৰত অসমলৈ বুলি যাত্ৰা কৰি আমি সম্বলপুৰ এৰিলোঁ। এতিয়া মনত ৰাখিবা তেওঁ ক'ত আছিলে, ক'ৰ পৰা যাত্ৰা কৰিছিলে, এইটো প্ৰশ্ন আহি থাকে বেছিভাগেই আহে। তেওঁ ক'ৰ পৰা আহিছিলে, সম্বলপুৰৰ পৰা অসমলৈ আহিছিলে, আৰু কেতিয়া আহিছিলে এইটো এটা প্ৰশ্ন। 1930 খ্ৰীষ্টাব্দৰ 19 ছেপ্টেম্বৰত কিহেৰে আহিছিলে সেইটো এটা কথা, তেওঁ কিহত আহিছিলে, ৰেলত আহিছিলে। গতিকে ইয়াতে বহুতকেইটা প্ৰশ্নৰ উত্তৰ পাই গ'লে। আৰু ইয়াতো আছে দেই, ইয়াতো আছে এই যে টেকেলা লগাই মতা আৰু তোমাৰ ডাকত মতা নিমন্ত্ৰণ নিদিয়া সেইখিনিৰ কথাও সুধিব পাৰে, সুধে প্ৰশ্নত, সুধে 2-3 নম্বৰ প্ৰশ্নত। এইখিনি কথা তোমালোকে মনত ৰাখিবা। এই এনেকুৱাবোৰৰ পৰা তোমালোকৰ কেতিয়াবা এই যে ফলীয়া বিচাৰ এইবোৰৰ পৰা কেতিয়াও উঠাই দিয়ে, এইখিনি কথা ক'ত কোনে কেতিয়া কৈছিলে কি প্ৰসংগত কৈছিলে, তেতিয়া তোমালোকে এইখিনি কথা লিখিব লাগিব। 19 ছেপ্টেম্বৰ অসমলৈ বুলি যাত্ৰা কৰিলোঁ আমি সম্বলপুৰ এৰিলোঁ, লগত মোৰ সহধৰ্মিনী আৰু সৰুটি কন্যা। লগত কোন আহিছিলে সেইটোৰ প্ৰশ্ন আহে, সহধৰ্মিনী মানে ঘৈণীয়েক আৰু সৰু জীয়েক আহিছিলে। মানুহৰ মুখে মুখে প্ৰচলিত একাষাৰ সংস্কৃত শ্লোক আছে যে পথে নাৰী বিবৰ্জিতা। তেওঁ কৈছে তেওঁৰ লগত কোন আহিছিলে, ঘৈণীয়েক আৰু সৰু জীয়েকজনী আহিছিলে ৰেলত একেলগে যাত্ৰা কৰি অসমলৈ সম্বলপুৰৰ পৰা। কিন্তু তেওঁ কৈছে এইখিনিতে তেওঁ কৈছে যে এষাৰ সংস্কৃতত কথা আছে যে পথে নাৰী বিবৰ্জিতা, অৰ্থাৎ কি শ্লোক সেইটো, কি শ্লোক তেওঁ বুজাই দিছে ইয়াতে, পথে নাৰী বিবৰ্জিতা কি মানে, মই কিন্তু তাৰ অনুশাসন মানি নচলো, অৰ্থাৎ তোমাৰ যাত্ৰাকালত নাৰী কি বুলি কৈছে, একেবাৰে আপদৰ বিপদৰ মানে নিচিনা বুলি কৈছে, ঘৈণীয়েকক আনিব নালাগিছিলে বুলি কৈছে, কিন্তু তেওঁ এইটো কথা নেমানে বুলি কৈছে, মই এইটো অনুশাসন নেমানো আৰু নচলো, মানিও নচলো। নিশ্চয় শ্লোক কৰোতাই তিৰোতাক গলগ্ৰহ ভাবি সেই শ্লোক ৰচনা কৰিছিল। তেওঁ ভাবিছে যে যিগৰাকীয়ে শ্লোক ৰচনা কৰিছিলে সংস্কৃতত তেওঁ নিশ্চয় ঘৈণীয়েকক গলগ্ৰহ বুলি ভাবিছিলে, সেইকাৰণে কৰিছিলে, কিন্তু মই নেভাবোঁ বুলি কৈছে। কিয় নেভাবে সেইখিনি কথা কৈছে, হ'ব পাৰে নানা কাৰণত শ্লোক ৰচকৰ তেনে অৱস্থাত দুৰৱস্থা ঘটিছিল, সেই দেখি শ্লোক ৰচক পুতৌৰহে যোগ্য, খঙৰ নহয়। মই কওঁ মোৰ বহু দৰ্শনত পথে নাৰী বিবৰ্জিতা নহয়, তেওঁৰ মতে কি সুপজ্জিতাহে, অৰ্থাৎ তেওঁ পূজা কৰিব পৰা বিধৰহে নাৰী, বিবৰ্জিতা নহয়, বৰ্জন কৰিব লগা নহয় যাত্ৰাকালত নাৰী, তেওঁৰ মতে সুপূজিতাহে, পূজা কৰিব লগাহে। কিয় পূজা কৰিব লগা সেইটো কথা কৈছে তেওঁ, চাবা। বয় বস্তু দেখা শুনা লাগিলে ৰেলৰ টিকট পৰ্যন্ত কিনা, ঘণ্টাই ঘণ্টাই ফলটো পিঠাখন চাহ পানী টোপা যতনাই খুৱাই বাটৰ ভকক ৰেলৰ খোটালিৰ ভিতৰৰ পৰা গতিয়াই উলিয়াই দিয়া, শুবলৈ পাটিখন পাৰি দিয়া, গাৰুটো মূৰৰ তলত গুজি দিয়া, আৱশ্যক হ'লে বিচনেৰে মূৰৰ ওপৰত বিচি ঘামৰ কণ কঠীয়া মৰা ইত্যাদি 101 সৰু বৰ কাম ৰেলৰ পথত আমাৰ তেওঁৰ দ্বাৰাই সুসম্পাদিত হৈ যাত্ৰা সুখ্যাতিৰ সুখকৰ মোৰ পক্ষে সদায় হয়।
অৰ্থাৎ তেওঁ কৈছে যে পথে নাৰী বিবৰ্জিতা বুলি যিগৰাকী ৰচকে লিখিছিলে সংস্কৃত ৰচকে শ্লোকটো, সেই শ্লোকটো কিন্তু মোৰ ক্ষেত্ৰত নেখাটে বুলি কৈছে। কাৰণ তেওঁৰ ক্ষেত্ৰত ঘৈণীয়েক সুবজিত আহে, কাৰণ যেতিয়া ৰেলত আহে, এতিয়াৰ নিচিনাতো এ চি ৰেল নাই, আমাৰ ৰাজধানী আছে, হয় নহয়, ছুপাৰফাষ্ট ৰাজধানীতকৈও আকৌ ওপৰত আছে কিছুমান ৰেল। গতিকে তেনেকুৱাতো ৰেলবোৰ নাছিলে তেতিয়া, কয়লাৰ দ্বাৰা চলে তোমাৰ ৰেল, একেবাৰে লাহে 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 চলে। এতিয়া এ চি, এ চিও কিনিব পায় টিকট তোমাৰ, হয় নহয়, এ চি তোমাৰ বাৰ্থো পায় তোমাৰ ইয়াত ৰেলত, কিন্তু তেতিয়াতো তেনেকুৱা নহয়, হয় নহয়, আৰু তেতিয়া এতিয়াৰ নিচিনা লাগজাৰিয়াছ একো বস্তুৱে নাই। এতিয়া তুমি যদি, তোমালোকে যদি কোনোবাই গৈও পাব পাৰা, ৰাজধানীত যদি উঠি পাইছা তোমালোকে, তাত ঘণ্টাৰ পিছত ঘণ্টা খাদ্য বস্তু আহি থাকে, তুমি একো কিনিব নালাগে। তোমালোকে নিশ্চয় ৰেলত যাত্ৰা কৰি পাইছা, পাইছা নে নাই, চবেই পাইছা চাগে, অলপ হ'লেও দূৰলৈ, আৰু নোপোৱাবোৰে নিশ্চয় পাবা, আমাৰ ভাল দিন যেতিয়া আহিব তোমালোকে গুৱাহাটীলৈ যাবা বেলেগত নগ'লেও। গতিকে তোমালোকে ৰাজধানীত নালাগে বাৰু, আমাৰ জেনেৰেল ট্ৰেইনত যাবা, তাত কিন্তু খোৱা বস্তু তোমালোকে নিজে পইচা ভৰি খাব লাগিব, আৰু সেইবোৰ আমাৰ যিবোৰ চানাৱালা বা যিকোনো বেপাৰী উঠে সেইবোৰৰ পৰা কিনি খাব পাৰা। কিন্তু ৰাজধানীখনত তোমাক কোনো ধৰণৰ বাহিৰৰ বেপাৰী উঠিব নোৱাৰে, তাত ভিতৰতে খানা বনোৱা হয় আৰু তেওঁলোকে দিয়ে, আৰু সেই খানাৰ পইচা তোমাৰ টিকততেই লয়, টিকট যেতিয়া কটা হয় তোমাৰ টিকততেই লয় সেই পইচা। গতিকে তোমাৰ, আৰু এইটো নহয় যে তোমাৰ ভোক লাগিব নেকি, পানী খাব লাগিব নেকি, চব দিব, গোটেই এভ্ৰিথিং দিব, আনকি বিচনাৰ গাৰু টাৱেল গোটেইবোৰ দিয়ে। এনেও বেলেগ ট্ৰেইনতো এ চিবোৰত দিয়ে তোমাৰ যদি লং জাৰ্ণি হয়, কিন্তু ইয়াতো দিয়ে, তোমাৰ ৰাজধানীখনত ফেচিলিটি বেছি। গতিকে সেই ৰাজধানীৰ নিচিনা এতিয়াৰ যিখন ৰাজধানী তেতিয়াতো নাছিলে, ৰেলবোৰ একেবাৰে, মই কৈছোৱে তোমাৰ ৰেলবোৰ তেতিয়া জাষ্ট চলিছিলেহে, তাৰ সময়ৰো তোমাৰ এতিয়া ছুপাৰফাষ্ট নাছিলে, এতিয়া আমাৰ ইলেক্ট্ৰিক ইঞ্জিন তেনেকুৱাও নাছিলে, কয়লাৰ দ্বাৰা চলিছিলে, গতিকে লাহে লাহে চলিছিলে, তাত কোনো ধৰণৰ খাবলৈ শুবলৈও নাছিলে, গতিকে নিজে চব লৈ যাব লাগিছিলে। গতিকে সেই সময়ত ঘৈণীয়েকে গোটেইবোৰ কাম কৰি দিছিলে, গতিকে তেওঁৰ বাবে ঘৈণীয়েক সুবুজিত আহে যেতিয়া যাত্ৰা কৰে। সেই দেখি মই ক'বলৈ বাধ্য যে মোৰ পক্ষে নাৰী পথত যে গলগ্ৰহ নহয়েই, বৰং গলৰ মালাহে হৈ পৰে, আৰু কবিতা কৰি ক'লে সিও মালতী মালা ইমানেই ভাল, গোন্ধ থকা মালা বুলি কৈছে ঘৈণীয়েক, ঘৈণীয়েকৰ বাবেহে তেওঁৰ সুখকৰ হয় যাত্ৰা। বি এন আৰ অৰ্থাৎ বেংগল নাগপুৰ ৰেলৰ যাৰ চগৰা জংচন সম্বলপুৰৰ পৰা 31 মাইল দূৰ, কেতিয়াবা আহে দেই এইটো কিমান দূৰ, গধূলি 5:30 বজাত সম্বলপুৰত ৰেলত উঠি দুঘণ্টামানৰ মূৰত যাৰ চগৰা পাবো হৈ যায়। তাত 7:30 বজাত কলিকতাৰ ফালে যোৱা বোম্বাই মেইল গাড়ীত উঠিব লাগে, গতিকে তেওঁলোকে যাৰ চগৰাত কি কৰিব লাগিব, গাড়ী সলাব লাগিব, বোম্বাইলৈ যোৱা গাড়ী সলাব লাগিব। কিন্তু সেইদিনা আমি কপালত দুৰ্গতি লেখা আছিল, গতিকে ডাক গাড়ীৰ সৈতে আমাৰ ৰাহি নহ'ল, আমি যাৰ চগৰাত পোৱাৰ আগতে বোম্বাই মেইলে আমাৰ বুকুত বিৰহৰ অগ্নি জালি দি গুচি গ'ল, ডাক গাড়ী হেৰুৱাই আমি না জল না স্থলত পৰিলোঁ। কি কৰিলে, তেওঁ গাড়ীখন হেৰুৱালে বুলি কৈছে, অৰ্থাৎ তেওঁলোক আহি পোৱাৰ আগতে যাৰ চগৰাৰ যিখন গাড়ীত তেওঁলোকে কলিকতালৈ অহাৰ কথা আছিলে, সেইখন গাড়ী বোম্বাই মেইলখন নেপালে, অৰ্থাৎ বোম্বাই মেইলখনৰ বাবে তেওঁলোকে আগৰ গাড়ীখনে লেট মাৰিলে বাবে তেওঁলোকে বহুত দিগদাৰ হ'ল, নেপালে, যাৰ বাবে তেওঁলোকৰ অৱস্থা বেয়া হ'ল। মই কৈছোঁ ইতিমধ্যে যে আমাৰ এতিয়া ৰেলগাড়ী আৰু তেতিয়া ৰেলগাড়ী বহুত পাৰ্থক্য আছিলে, ঠিক তেনেধৰণে আমাৰ যিবোৰ ষ্টেচন আছে সেই ষ্টেচনবোৰো এতিয়া বহুত উন্নত আমাৰ, হয় নাই, ৱেটিং ৰুমবোৰ বহুত উন্নত আমাৰ, কিন্তু তেতিয়া নিশ্চয় ৱেটিং ৰুমো নাছিলে, সেইকাৰণে তেওঁ একেবাৰে অৱস্থা বহুত বেয়া বুলি কৈছিলে। আমাৰ সম্বলপুৰৰ গাড়ীয়ে যে পলম কৰি আহি মেইল ধৰিব নোৱাৰিলে, তাকে গুণিগাঁঠি আমাৰ বিলাই বিপত্তিৰ কাৰণে সম্বলপুৰৰ গাড়ীক পাৰোঁ মানে গালি পাৰি যাৰ চকৰা ষ্টেচনতে বহি আছোঁ হওক। এনেতে কোনোবাই ক'লে যে ৰাতি 2 কি 3 বজাত এখন পেছেঞ্জাৰ গাড়ী যাৰ চকৰাৰ পৰা কলিকতালৈ যায়, সেইখনতে আমাৰ যোৱা উচিত। গতিকে তেওঁলোকৰ নিশ্চয় বোম্বাই মেইলখন অকণমান ভাল আছিলে, গতিকে বোম্বাই মেইলখন তেওঁলোক হেৰুৱালে নেপালে, গতিকে ৰাতি তেওঁলোকক কোনোবাই ক'লে যে পেছেঞ্জাৰ গাড়ী, গতিকে পেছেঞ্জাৰখন আকৌ কেনেকুৱা হ'ব ভাবিছোঁ, পেছেঞ্জাৰত 2-3 বজাত উঠিব লাগিব, নিৰুপায় হৈ টোপনি খতি কৰি খাপ দি সেই শেষ ৰাতিয়া গাড়ীখনতে উঠিলোঁ হওক, উঠিলে 2-3 বজাত, ফলত ৰাতি বাকীডোখৰ আৰু পিছদিনাৰ গোটেই দিনটো সেই ঢেকেৰ ঢেকেৰ পেছেঞ্জাৰ গাড়ীতে খুপি কুৰি তাৰিখে ৰাতি 8 বজাত কলিকতা পালোঁগৈ। বাটত আমাৰ অনাহাৰ বুলিলেও সৰহকৈ বঢ়াই কোৱা নহয়, কিয় অনাহাৰ হৈছিলে, কাৰণ তেওঁলোকে বোম্বাই মেইলত গ'লে কম সময়ত পালে হয়, নিশ্চয় সেইখন স্পীডত যায়, কিন্তু তেওঁলোকে পেছেঞ্জাৰত উঠিব লগা হ'ল, আৰু যাৰ বাবে তেওঁলোকৰ কি হ'ল যে এদিন বেছিকৈ গুচি গ'ল, আৰু সেইবাবে তেওঁলোকৰ খাদ্যও নাটনি হ'ল, আৰু যাৰ বাবে তেওঁলোকে অনাহাৰে থাকিব লগা হ'ল বুলি কৈছে।
যাওঁতে মনত খেলাইছিলে যে হিচাপৰ বহীত ইমান বছৰৰ বাকী পৰি থকা আওখি একাদশীবোৰে সিহঁতৰ পাওনা বাছিল কৰিবলৈ যেন হাতত ৰামটাঙোন লৈ কাবুলিৰ দৰে আমাৰ গাড়ীৰ খোটালি দুৱাৰ মুখত থিয় দি আছে আৰু লাখুটিৰে আগেৰে বাকী পাওনা আদায় কৰি লৈহে উভতি যাব। তেওঁ তেনেকুৱা লাগিছিল বুলি কৈছে, কাৰণ তেওঁ আগতে তেওঁ ভাবিছে যে এইকেইদিন যে দুদিন খাব পোৱা নাই, এই কথাটো মই আগতে নিশ্চয় বেছিকৈ খাইছিলোঁ, সেইকাৰণে তেওঁ জমনি কৰি কৈছে কথাখিনি। কাৰণ ইতিমধ্যে তোমালোকে জানাই লক্ষ্মীনাথ বেজবৰুৱা ৰসৰাজ উপাধিৰে বিভূষিত হৈছে, গতিকে ইয়াতো তেওঁ যাত্ৰাকালতো তেওঁৰ একেবাৰে ৰসৰ ভাণ্ডাৰ আহি পৰিছে আমাৰ বাক্যখিনিত। প্ৰায় এইবাবে বুলিছোঁ যে দিনৌ চাৰি সাজকৈ খাই বদ অভ্যাসত পৰা আমাৰ লগত যি আছিল সি নিহৰ সন্ধিৰ ৰ ৰগৰ পৰা বিসৰ্গ লোভ হৈ নিৰস হোৱাৰ দৰে এসাজতে নিৰস হৈ লুপ্ত হৈ গ'ল। এইখিনি মই কৈছিলোঁ যে ৰসৰ গোটেইখিনি ইয়াতে তেওঁ দিয়েই দিলে। পেছেঞ্জাৰ গাড়ী ড্ৰাইভিং কাৰণে থাকে, বাটৰ দুই এঠাইত যি ৰিফ্ৰেছমেণ্ট ৰুম আছে সেইবোৰে পেছেঞ্জাৰ গাড়ীৰ অধীনতা স্বীকাৰ নকৰে। তথাপি গাৰ্ডক কৈ খড়গপুৰ আৰু চক্ৰধৰপুৰ ৰিফ্ৰেছমেণ্ট ৰুমত মেনেজাৰলৈ মই টেলিগ্ৰাম কৰিলোঁ। তেতিয়া টেলিগ্ৰাম আছিলে কালক্ৰমত, আমাৰ বৰ্তমান টেলিগ্ৰাম এতিয়া আমাৰ কি লুপ্ত হৈ গ'ল, অতীত হৈ গ'ল, টেলিগ্ৰাম বন্ধ হৈ গ'ল। আমাৰ মেইল ওলালে এতিয়া, বিভিন্ন আমাৰ ছ'চিয়েল মাধ্যমবোৰ ওলালে, আমাৰ এতিয়া ইণ্টাৰনেট ওলালে, গতিকে মেইল টেলিগ্ৰাম বন্ধ হৈ গ'ল। টেলিগ্ৰাম তেওঁ কৰিছে এতিয়া মেইলৰ নিচিনা বুলি ক'ব পাৰা তোমালোকে, টেলিগ্ৰাম কৰিছে তেওঁ যে ৰিফ্ৰেছাৰ ৰুমৰ বাবে তেওঁ মেনেজাৰসকলৰ অনুমোদন বিচাৰিছে য'ত গাড়ীখন ৰখায়, কাৰণ পেছেঞ্জাৰ ট্ৰেইনত তেনেকুৱা ৰিফ্ৰেছ হ'বলৈ কোনো ধৰণৰ বাথৰুম নাছিলে, সেইবাবে তেওঁ য'ত ৰয় গাড়ীখন তাততো সকলোৱে নোৱাৰে, গতিকে তাত অনুমতি ল'ব লাগে মেনেজাৰৰ, গতিকে তেওঁ ৰেলৱে মেনেজাৰৰ অনুমতি ল'বলৈ টেলিগ্ৰামো কৰিছিলে যাতে আমালৈ অলপ আহাৰৰ আয়োজনো কৰে, আহাৰো দিয়ে যাতে তেওঁলোকক। কিন্তু কৰ টেলিগ্ৰাম কলৈ উৰি গ'ল তাৰ কৰ্তা কৰ্মকৰণ অধিকৰণ সকলোহে জানে, কোনো ৰিপ্লাই নাহিলে, কাৰণ খাবলৈও একো নাহিলে তেওঁলোকলৈ। সেই দুই ঠাইতে ৰিফ্ৰেছমেণ্ট ৰুমৰ মেনেজাৰে আমালৈ একো আয়োজনকেই নকৰি টেলিগ্ৰাম নাই পোৱা বুলি কৈ গা সাৰিলে। যদিও আমি আমাৰ পেটৰ ভোকক তেনেকৈ কিবা এটা কৈফত দি গা সাৰিব নোৱাৰিলোঁ হওক, ফুটানাৱত চিৰচিৰীয়াকৈ পানী সোমোৱা দি উৰে দিনটো আমাৰ পেটত ভোকে চিৰচিৰাই আছিল, ভাত খাব পোৱা নাছিলে, কিমান অৱস্থা বেয়া হ'ব তেওঁলোকৰ। নাৱৰীয়াই নাৱৰ ফুটাত ফটাকানিৰ সোপা দিয়া দি ষ্টেচনত বিক্ৰী কৰা কচুৰি চিঙৰা এসোপালৈকে কিনি লৈ আমি যদিও ভোকৰ ফুটাত সোপা দিবলৈ ধৰিলোঁ, কিন্তু গাখীৰৰ হেঁপাহ ঘোলে কেনেকৈ পলুৱাই বুলি কৈছে। ভাতৰ ভোক আছিলে, গতিকে তেওঁলোক দুদিন ধৰি সেই সৰু সুৰা বস্তুবোৰ খাই আছিলে ষ্টেচনৰ কাষত যিবোৰ পায় য'ত ৰয় সেইবোৰ খাই আছিলে কচুৰি চিঙৰা, কিন্তু সেইবোৰ খাই তেওঁলোকৰ জানো ভোক কমিব বুলি কৈছে, নকমে, বেছিহে হৈছিলে, গতিকে উপায় নাই, তেনেকেই আছিলে। তেনে অৱস্থাৰে ভোকত লেকাত লাগি গৈ আমি ৰাতি কলিকতা পালোঁগৈ। কলিকতা পালে অৱশেষত, য'ত উঠিলগৈ তাত লৰালৰিকৈ ভাত আৰু মাহৰ আঞ্জা ৰন্ধাই খাই পেটক প্ৰবোধ দি সেই ৰাতিৰ নিমিত্তে শুই থাকিলোঁ হওক, অৰ্থাৎ অলপ সকাহ পালে তাত য'ত ৰ'লে গাড়ীখন, পেছেঞ্জাৰ ট্ৰেইনখন, তাত ৰৈ তেওঁলোকে ভাত আৰু মাহৰ আঞ্জাৰে ভাত খালে আৰু শুলে। ক'বলৈ পাহৰিছিলোঁ যে বাটত আমাৰ অশান্তিৰ বাহিৰে ভিতৰে সমানে চলিছিল। মগনীয়াৰে বাটৰ এফালৰ পৰা আৰম্ভ কৰি ঘৰে ঘৰে মাগি পইচা বুটলি ফুৰা দি পেছেঞ্জাৰ গাড়ীয়ে প্ৰায় সকলো ষ্টেচনতে ৰৈ ৰৈ যাত্ৰী বুটলি ফুৰে। তোমালোকে পেছেঞ্জাৰ ট্ৰেইনত নিশ্চয় উঠি পাইছা, য'ত তোমাৰ কিছুমান জেগাত এনেকুৱা হয় যে ষ্টেচন বুলিবলৈ একোৱে নাই, তাতো ৰখায় পেছেঞ্জাৰ, নামেই পেছেঞ্জাৰ, গতিকে তেওঁলোকৰ পেছেঞ্জাৰখনেও য'তে ত'তে ৰৈ যাত্ৰী লৈ ফুৰিছিলে, যাৰ বাবে তেওঁলোকৰ আৰু বেছি আমনি খাইছিলে। আমি যাৰ চগৰাৰ পৰা যাওঁতে আমাৰ দ্বিতীয় শ্ৰেণীৰ খোটালিত আন কোনো নাছিল, কিন্তু লাহে লাহে আমাৰ গাড়ীখনে দুজন এজনকৈ যাত্ৰী বুটলি আমাৰ খোটালি ভৰাই পেলালে। আটাইতকৈ আহকালৰ কথা হৈছিল বাটত এটা ষ্টেচনত উঠিব নোৱাৰা বৰ নৰিয়া পৰা ল'ৰা এটাক মাক বাপেকে কোলাত লৈ দুই তিনিটা মানুহৰে সৈতে আমাৰ খোটালিত সোমাইছিলহি। ল'ৰাটোক কলিকতাত চিকিৎসা কৰাবলৈ লৈ গৈছিল, তেওঁলোক সোমায়ে খোটালিটোৰ খিৰিকী দুৱাৰবোৰ মাৰি দিছিল, কাৰণ ল'ৰাটোৰ অসুখ হৈছিলে, সেইবাবে নিশ্চয় খিৰিকী দুৱাৰ চব মাৰি দিছিলে নৰিয়াৰ গাত চেঁচা বতা লাগে বুলি, ফলত যাত্ৰীৰে খুন খাই থকা কোঠালিটো চিজাৰ দোলাৰ অন্ধকূপ যেন হ'ল, অৰ্থাৎ নিশ্চয় পেছেঞ্জাৰখনত লাইটৰ ব্যৱস্থাও নাছিলে, বতাহৰ ব্যৱস্থাও নাছিলে ইলেক্ট্ৰিকভাৱে, গতিকে যিখিনি বতাহ আৰু পোহৰ বাহিৰৰ পৰা আহিছিলে দৰজাৰ খিৰিকী, এই বেমাৰী ল'ৰাজন উঠাৰ ফলত সেয়াও নোহোৱা হ'ল, গতিকে অন্ধকূপৰ নিচিনা হ'ল, গতিকে তেওঁলোকৰ কি হৈছিলে ভদ্ৰতা আৰু পৰিহিতৰ অনুৰোধত আমি সেই জুলুম নীৰৱে সহিবলগীয়া হৈছিলে। যিহেতু তেওঁলোক শিক্ষিত মানুহ আছিলে গতিকে তেওঁলোকে ভদ্ৰৰ খাতিৰত, ভদ্ৰতাৰ খাতিৰত সেইখিনি কষ্ট হ'লেও
নীৰৱে সহন কৰিছিলে, অৰ্থাৎ খুলি দিয়া নাছিলে। সেইবাবে কৈছে যে যি মানসিক অশান্তিয়ে অশান্তি হৈছিলে, সেয়া অকল বাহিৰৰ নহয় ভিতৰৰ অশান্তি, অৰ্থাৎ ভোকো লাগিছিলে আৰু মানসিকভাৱেও একেবাৰে মানে জুৰুলা হৈ গৈছিলে। গতিকে তোমালোকৰ আজি মই ইমানখিনিতে আজি সমাপ্ত কৰিলোঁ বুলি ঘোষণা কৰিছোঁ, কাৰণ বহুত দীঘলীয়া পাতি, ময়ো তোমালোকৰ পেছেঞ্জাৰ ৰেলৰ দৰে নাই যোৱা, তোমালোকৰ এইখন গাড়ীৰ নিচিনাই গৈছোঁ, বৰ্তমানৰ আমাৰ ৰাজধানী মেইলৰ দৰে গৈছোঁ। গতিকে তোমালোকে ইয়াৰ ভিতৰত প্ৰশ্নবোৰ মই কৈয়ে গৈছোঁ, সেইদিনা যিহেতু মোক কৈছিলা, সেইদিনাও মই কৈছিলোঁ তোমালোকে মন কৰিবা, পাতটি ভালকৈ চাবা আৰু শুনিবা এবাৰ, আছে যিহেতু পাতটি, আজিও কৈ গৈছোঁ প্ৰশ্ন কোনখিনি হ'ব পাৰে। গতিকে তোমালোকে তেনেকৈ লিখা আৰম্ভ কৰাচোন, যেতিয়া আমি লগ হ'ম একেলগে তেতিয়া চাই দিম, আৰু যদি কিবা নোৱাৰা থাকে, মই কৈছোঁ তোমালোকক পাৰ্চনেলি মোক হোৱাটছএপতো দিব পাৰা প্ৰশ্নটো, মই তোমালোকক তেতিয়া ক্লাছ কৰিলে প্ৰশ্নটো কৈ দিব পাৰিম। গতিকে তোমালোকৰ আজি